নমস্কাৰ, হেলথ ইজ ৱেলথৰ আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে ইতিমধ্যে থাম্বনেইলটো দেখি গম পাইছে যে আজিৰ ভিডিঅ'ৰ বিষয়বস্তু কি। চাওক, সন্তান নিবিচৰা বা প্ৰেগনেন্সি নিবিচৰা বা গৰ্ভ ৰোধ কৰিব বিচৰাৰ কাৰণ প্ৰত্যেকৰে বেলেগ বেলেগ হয়। যেনে ধৰক, কাৰোবাৰ ফেমিলি কমপ্লিট হৈ গৈছে, কাৰোবাৰ এটা সন্তান আছে আৰু ব্ৰেষ্ট ফিডিং কৰি আছে, তেওঁলোকে দুটা সন্তানৰ মাজত গেপ মেইনটেইন কৰিব বিচাৰিছে। আকৌ কোনোৱে ৰিলেশ্যনশ্বিপত আছে কিন্তু তেওঁলোকে বিয়া কৰোৱা নাই, গতিকে তেওঁলোকে প্ৰেগনেন্সি হ'ব নিবিচাৰে। এবাৰ যদি আনৱান্টেড প্ৰেগনেন্সি হৈ যায় তেন্তে মহিলাগৰাকীৰ শাৰীৰিক আৰু মানসিক ক্ষেত্ৰখনত বহুত বেয়া প্ৰভাৱ পৰে, গতিকে এই ক্ষেত্ৰত আমি উপযুক্ত ব্যৱস্থা লোৱাটো অতি প্ৰয়োজন। কাৰোবাৰ যদি আনৱান্টেড প্ৰেগনেন্সি হৈ যায় তেতিয়া এবৰ্চন কৰিব লগা হয়, কিন্তু দেৰিকৈ গম পালে ইয়াতো কমপ্লিকেশ্যন বাঢ়ি যায়। গতিকে আনৱান্টেড প্ৰেগনেন্সিৰ পৰা হাত সাৰিবলৈ কিছুমান নিৰ্দিষ্ট ব্যৱস্থা আছে, আমি সেইখিনি বিষয়ে আজি ভিডিঅ'টোৰ আলোচনা কৰিম। গতিকে আহক ভিডিঅ'টো শেষলৈকে চাওক। প্ৰেগনেন্সি নহ'বৰ বাবে মিলনৰ সময়ত কণ্ডম ব্যৱহাৰ কৰিব লাগে বুলি সকলোৱে গম পায়। ইয়াৰ উপৰিও ইণ্টাৰকোৰ্ছ বা মিলন কৰাৰ সময়ত যেতিয়া বীৰ্য স্খলন বা ওলাবৰ সময় হয় তেতিয়া সেই বীৰ্য মহিলাৰ ভেজাইনাৰ ভিতৰত নুলিয়াই যোনিৰ পৰা লিংগটো উলিয়াই বাহিৰত উলিয়াব লাগে। এনেদৰে প্ৰেগনেন্সি ৰোৱাৰ চান্স কম থাকে। অৱশ্যে ইয়াত ৰিস্কো আছে। প্ৰেগনেন্সি হ'বৰ বাবে পুৰুষৰ শুক্ৰাণুৰ মাত্ৰ এটা চেলহে দৰকাৰ, আৰু বাহিৰত পেলাবলৈ লওঁতে কেনেবাকৈ যদি এক বিন্দু স্পাৰ্ম বা শুক্ৰাণু মহিলাৰ ভেজাইনাত থাকি যায় বা ভেজাইনাৰ ভিতৰত পৰি আহে তেতিয়াও প্ৰেগনেন্সি ৰৈ যোৱাৰ বহুতখিনিয়ে চান্স আছে। প্ৰেগনেন্সি নৰবৰ বাবে ছেফ পিৰিয়ডত মিলন কৰিব পাৰে। বহুতে হয়তো ছেফ পিৰিয়ডৰ কথা জানে, কিন্তু এই ছেফ পিৰিয়ডটো কেলকুলেশ্যন কৰিব বহুতে নাজানে। গতিকে আহক বুজি লওক, এগৰাকী মহিলাৰ গোটেই মাহটোৰ ভিতৰত মাত্ৰ এটা দিনত অভুলেশ্যন হয়, মানে এই দিনটোত মহিলাৰ অভেৰী বা ডিম্বাশয়ৰ পৰা এগ বা ডিম্বাণু ৰিলিজ হৈ ফেলোপিয়ান টিউবত থিতাপি লয়। এই দিনটোৰ চাৰিদিন আগৰ পৰা আৰু এক বা দুইদিন পিছলৈ মিলন কৰিলে প্ৰেগনেন্সি হোৱাৰ সম্পূৰ্ণ চান্স থাকে। বাকী দিনকেইটা ছেফ পিৰিয়ড বুলি ধৰা হয়। আকৌ ভালদৰে বুজি লওক, ধৰক এগৰাকী যুৱতী বা মহিলাই 30 দিনৰ মূৰে মূৰে মাহেকীয়া হয়, আৰু ধৰক ছেপ্টেম্বৰ 1 তাৰিখে মাহেকীয়া হৈছিল আৰু নেক্সট মাহেকীয়া হ'ব 30 ছেপ্টেম্বৰত। এতিয়া হ'বলগীয়া মাহেকীয়া দিনটোৰ পৰা 14 দিন মাইনাছ কৰি যি দিনটো পাব সেইদিনাই মহিলাগৰাকীৰ অভুলেশ্যন হ'ব। 30 দিনীয়া মাহেকীয়া পেটাৰ্ণৰ মহিলাগৰাকীৰ অভুলেশ্যন হ'ব 30 - 14 = 16, মানে 16 নম্বৰ দিনটোত মাহেকীয়া হোৱা প্ৰথম দিনটোৰ পৰা 16 নম্বৰ দিনটোত অভুলেশ্যন হ'ব। 30 দিনীয়া মাহেকীয়া পেটাৰ্ণৰ মহিলাগৰাকীৰ অভুলেশ্যন হ'ব 30 - 14 = 16, মানে 16 নম্বৰ দিনটোত মাহেকীয়া হোৱা প্ৰথম দিনটোৰ পৰা 16 নম্বৰ দিনটোত সেই মহিলাগৰাকীৰ অভুলেশ্যন হ'ব। শুনক, পুৰুষৰ শুক্ৰাণু মহিলাৰ গৰ্ভাশয়ত 3-4 দিন জীয়াই থাকিব পাৰে আৰু মহিলাৰ এগটো 12-24 ঘণ্টা ভাল হৈ থাকে। এতিয়া 16 দিনৰ আগৰ 4 দিন, মানে মাহেকীয়াৰ প্ৰথম দিনৰ পৰা 12, 13, 14, 15 আৰু 16, 17 এই দিনকেইটাত মিলন কৰিলে প্ৰেগনেন্সি হ'ব। বাকী দিনকেইটাত মিলন কৰিলে প্ৰেগনেন্সি হোৱাৰ চান্স কম থাকে। কিন্তু এটা কথা, আজিকালি প্ৰায় মহিলাৰে মাহেকীয়া সমস্যাৰ বাবে অভুলেশ্যন সময়মতে নহয়, 2 বা 1 দিন আগা পিছা হ'ব পাৰে। গতিকে ৰিস্ক নলৈ হ'ব লগা অভুলেশ্যন ডেটৰ আগৰ 5 দিন আৰু পাছৰ 5 দিন, মানে 11, 12, 13, 14, 15, 16 জেনেৰেলি অভুলেশ্যন হয় বুলি আমি ধৰি লৈছোঁ, আৰু 16 নম্বৰ দিনৰ পিছৰ 17, 18, 19, 20, 21 এই 5 দিন মিলন নকৰি বাকীকেইদিন মিলন কৰিলে প্ৰেগনেন্সি নহয়। 30 দিনীয়া মাহেকীয়া পেটাৰ্ণৰ মহিলাগৰাকীৰ ক্ষেত্ৰত 6, 7, 8, 9 আৰু 10 নম্বৰ দিনকেইটা আৰু অভুলেশ্যনৰ পিছৰ 22, 23, 24, 25, 27, 27, 28, 29 আৰু 29 নম্বৰ দিনকেইটা ছেফ পিৰিয়ড বুলি ধৰা হয়। এইদৰে প্ৰায় 12 দিন মিলন কৰিলে প্ৰেগনেন্সি হোৱাৰ চান্স প্ৰায় নাথাকে। সকলো মহিলাৰে মাহেকীয়াৰ পেটাৰ্ণ 30 দিনৰ নহয়, কিছুমানৰ 28 দিন বা 32 দিন বা কিছুমানৰ 35 দিনৰো হ'ব পাৰে। তেওঁলোকে এই ফৰ্মুলাটো সহায় লৈ হিচাপ কৰি ল'ব।
আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যিসকলৰ মাহেকীয়া নিয়মীয়া নহয় বা মাহেকীয়াৰ আন আন কিছুমান সমস্যা আছে তেওঁলোকৰ অভুলেশ্যন সময়মতে নহয় বা যেতিয়াই তেতিয়া হয় বা এটা নিৰ্দিষ্ট দিনত নহয় তেওঁলোকৰ ক্ষেত্ৰত এই ছেফ পিৰিয়ডৰ ফৰ্মুলাটো নাখাটে। এই ছেফ পিৰিয়ডৰ উপৰিও আনৱান্টেড প্ৰেগনেঞ্চি নহ'বৰ বাবে আপোনালোকে অৰেল কণ্ট্ৰাচেপ্টিভ পিল ইউজ কৰিব পাৰে, ইনজেকশ্যনো ল'ব পাৰে, কিন্তু ডাক্তৰৰ পৰামৰ্শ লৈহে এইবোৰ ইউজ কৰিব। যিসকলে 3-5 বছৰলৈকে প্ৰেগনেঞ্চি নিবিচাৰে, মানে তেওঁলোকে হয়তো নিৰ্দিষ্ট কিছুমান কামৰ কাৰণে মানুহে নিবিচাৰিব পাৰে, বা এটা ল'ৰা বা ছোৱালী আছে তেওঁলোকৰ গেপ মেইনটেইন কৰিব বিচাৰিছে, 3 বছৰ বা 5 বছৰ গেপ মেইনটেইন কৰিব বিচাৰিছে, কিন্তু মিলন কৰিবতো লাগিবই। গতিকে সেই ক্ষেত্ৰত আপোনালোকে ইন্ট্ৰা ইউটেৰাইন ডিভাইচ বুলি এটা পায় সেইটো ইউজ কৰিব পাৰিব। এইটো ডক্টৰৰ পৰামৰ্শ লৈ ইউজ কৰিব লাগে। ইয়াৰ বিষয়ে মই নেক্সট ভিডিঅ' এটাত জনাম। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইদৰে মৰম, আশীৰ্বাদ, সহযোগিতা কামনা কৰিছোঁ আপোনালোকৰ পৰা। সদায় সুস্থ হৈ থাকক। জয় অসম।